Hello students, welcome back to my class. মই drrajibborah আৰু আজি আমি এটা খুব ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম। এই টপিকটো বিৰাট ইম্পৰ্টেন্ট বিকজ বহুতে এটো টপিক অমিট কৰিব। এই টপিকটো নপঢ়িবই, এৰিট হৈ যাব। কিন্তু ইয়াৰ পৰা কোৱেশ্চন আহিলে যাতে তোমালোকে অ্যাটেম্প কৰিব পাৰা, সেই কাৰণে কনসেপ্টটো বুজি লোৱা। ইমান টান নহয় টপিকটো, একেবাৰে ইজি, ধ্যান দিবা, বুজি পাই যাবা। সো টপিকটোত আমি কি শিকিম যে আমাৰ যে প্লান্ট কমিউনিটিজ বিলাক আছে, বেলেগ বেলেগ প্লান্ট কমিউনিটিজ যে আমি দেখা পাওঁ, এই প্লান্ট কমিউনিটিজ বিলাক ভালকে আমি স্টাডি কৰিব লাগিব, ভালকে বুজি পাব লাগিব। আৰু এই বুজিবলে আমি কিছুমান ক্যাৰেক্টাৰ্স স্টাডি কৰোঁ। এটা প্লান্ট কমিউনিটিৰ আমি ক্যাৰেক্টাৰ্স বিলাক স্টাডি কৰোঁ যে সেই প্লান্ট কমিউনিটিজ বিলাক দেখিবলে কেনেকুৱা, সেই প্লান্ট কমিউনিটিজ বিলাকত কিমান বেলেগ বেলেগ স্পিচিছ আছে, যোনবিলাক স্পিচিছ আছে হেহেতৰ নাম্বাৰ কিমান, হেহেতৰ টাইপস কিমান, হেহেতে কিমান ঘনত্বত পোৱা যায়। সো এই গোটেইবিলাক বস্তু যেতিয়া আমি স্টাডি কৰোঁ সেইবিলাকে হ'ল ক্যাৰেক্টাৰ্স, এটা ক্যাৰেক্টাৰ্স। আৰু গোটেইবোৰ ক্যাৰেক্টাৰ্স আমি যদি ভাগ কৰোঁ আমাৰ সুবিধাৰ কাৰণে, স্টাডি কৰিবলৈতো আমি ক্যাৰেক্টাৰ্স বিলাক ললোঁ, ঠিক আছে। সো এই ক্যাৰেক্টাৰ্স বিলাক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ আমাৰ সুবিধাৰ কাৰণে। এটা হ'ল এনালাইটিক্যাল ক্যাৰেক্টাৰ্স আৰু এটা হ'ল সিনথেটিক ক্যাৰেক্টাৰ্স। ডিফাৰেন্সটো বুজি ল'বা। এনালাইটিক্যাল ক্যাৰেক্টাৰ্স মানে কি, এটা প্লান্ট কমিউনিটিৰ যোনবিলাক বস্তু আমি মেজাৰ কৰিব পাৰোঁ আৰু যোনবিলাক বস্তু আমি অবজাৰ্ভ কৰি পেলাই আমি মেজাৰ কৰিব পাৰোঁ, তো সেইবিলাকে হ'ল এনালাইটিক্যাল ক্যাৰেক্টাৰ। মানে অবজাৰ্ভ কৰি পেলাই আমি মেজাৰ কৰি পেলাই তাৰ এনালাইসিস কিবা এটা কৰিব পাৰোঁ, তো সেইটোৱে হ'ল এনালাইটিক্যাল ক্যাৰেক্টাৰ্স। সিনথেটিক ক্যাৰেক্টাৰ্স মানে কি, আমি যোনবিলাক বস্তু দেখিলোঁ, যোনবিলাক এনালাইজ কৰিলোঁ, যোনবিলাক অবজাৰ্ভ কৰিলোঁ, যোনবিলাক মেজাৰ কৰিলোঁ, ইন কেছ অফ এনালাইটিক্যাল ক্যাৰেক্টাৰ্স, সেইবিলাক বস্তুৰে আমি কিছুমান নাম্বাৰস দি ল'ম বা কিছুমান আমি সিম্বলস দি ল'ম আমাৰ সুবিধাৰ কাৰণে, যাতে বস্তুবিলাক আমি ৰেকৰ্ড ৰাখিব পাৰোঁ ধুনীয়াকৈ। সো সেই ৰেকৰ্ডটো ৰাখিবলৈ আমি কিছুমান ক্যাৰেক্টাৰ্স সিনথেসাইজ কৰোঁ, কিছুমান ক্যাৰেক্টাৰ্স বা কিছুমান সিম্বলস আমি নিজে বনাই লওঁ। সো সেই আমি বনাই লোৱা বা আমি সিনথেসাইজ কৰা কিছুমান ক্যাৰেক্টাৰ্স যোনবিলাক আছে সেইবিলাকে হ'ল সিনথেটিক ক্যাৰেক্টাৰ্স। তোমালোকে সংজ্ঞাটো এবাৰ চাই ল'লে ধুনীয়াকৈ বুজি পাবা। সো এনালাইটিক্যাল ক্যাৰেক্টাৰ্স মানে কি স্যাৰ? এনালাইটিক্যাল ক্যাৰেক্টাৰ্স are clearly observable or measurable aspects of a plant community including species types and numbers, বুজিলা? species dominance, individual distribution, plant height, area, volume, growth rate and more. মানে আমি কোনবিলাক কনসিডাৰ কৰিম এনালাইটিক্যাল ক্যাৰেক্টাৰ্স, যোনবিলাক আমি চাব পাৰোঁ, অবজাৰ্ভ কৰিব পাৰোঁ, মেজাৰ কৰিব পাৰোঁ, সেই গোটেইবিলাক। সো এইকেইটা বস্তু তোমালোকে মনত ৰাখিবা। সো এনালাইটিক্যাল ক্যাৰেক্টাৰ্সৰ আন্ডাৰত পৰিব। সিনথেটিক ক্যাৰেক্টাৰ্স মানে কি স্যাৰ? সিনথেটিক ক্যাৰেক্টাৰ্স are derived from analytical characters. মন কৰিবা, সিনথেটিক ক্যাৰেক্টাৰ্স বিলাক আমি ইয়াৰ পৰাই পাওঁ and used to analyze various trends within a community. আমি তাৰ পৰা এনালাইটিক ক্যাৰেক্টাৰ্স বিলাকৰ পৰা আমি সিনথেটিক ক্যাৰেক্টাৰ্স বিলাক ডেভেলপ কৰোঁ। তো সেইটোৱে বস্তু হ'ল সিনথেটিক ক্যাৰেক্টাৰ্স। ওকে, নাও আমি ডিটেইলছত বস্তুটো ডিসকাস কৰিম। তো এনালাইটিক্যাল ক্যাৰেক্টাৰ্সৰ যদি আমি কথা পাতোঁ, এনালাইটিক্যাল ক্যাৰেক্টাৰ্স বিলাক আকৌ আমি দুটা মেইন ভাগত ভাগ কৰিম। এটা হ'ল কোৱান্টিটেটিভ ক্যাৰেক্টাৰ্স আৰু এটা হ'ল কোৱালিটেটিভ ক্যাৰেক্টাৰ্স। কি বস্তু স্যাৰ? কোৱান্টিটেটিভ ক্যাৰেক্টাৰ্স মানে কোৱান্টিটি আৰু কোৱালিটি। কোৱান্টিটিত কি আহিব, কিমান নাম্বাৰ আছে, কিমান ব্ৰেথটো কিমান কি আছে, সেইবিলাক চোৱা। ফ্ৰিকুৱেন্সি, প্ৰথমতে কোৱান্টিটিভ ক্যাৰেক্টাৰ ফ্ৰিকুৱেন্সি, দ্য পাৰ্চেণ্টেজ অফ চেম্পলিং ইউনিটছ ৱেৰ এ স্পিচিছ অকাৰ্ছ। মানে ফৰ এক্সাম্পল এখন ফৰেষ্ট আছে, এই ফৰেষ্টটোত ফ্ৰিকুৱেন্সি কিমান, এই ফৰেষ্টটোত সেই যোনটো আমি প্লান্ট কমিউনিটিৰ কথা পাতি আছোঁ, এই প্লান্ট কমিউনিটিটোৰ স্পিচিছ কিমান, এডাল আছে, দুডাল আছে, 100ডাল আছে। সো ইয়াৰ ফ্ৰিকুৱেন্সিটো হ'ল প্ৰথম টপিকটো। ফ্ৰিকুৱেন্সি চাম আমি, ডেন্সিটি চাম, দ্য নাম্বাৰ অফ ইণ্ডিভিজুৱেল অফ এ স্পেচিছ পাৰ ইউনিট এৰিয়া। আমি ডেন্সিটি পঢ়ি থৈছিলোঁ হয়নে, যেতিয়া পপুলেশ্যন ইক'লজি পঢ়িছিলোঁ, তাত আমি পাইছিলোঁ যে ডেন্সিটি ঘনত্ব কিমান, যে এটা পাৰ স্কুৱাৰ কিলোমিটাৰ বা পাৰ এৰিয়া ভলিউমত কিমান আছে। সো যদি ঘনত্ব বেছি, ডেন্সিটি বেছি, বুজি পাইছানে? সো সেইটো কভাৰ এণ্ড ভেচেল এৰিয়া, গ্ৰাউণ্ড এৰিয়া কভাৰ্ড বাই প্লান্ট কেনপিছ এণ্ড দ্য এৰিয়া পেনেট্ৰেটেড বাই প্লান্ট স্পেচিছ। কিমান এৰিয়া সেই প্লান্ট কমিউনিটিটোৱে কভাৰ কৰিছে। যদি ডাঙৰ ডাঙৰ বৰগছ হয় বহুত এৰিয়া কভাৰ কৰিব। যদি আমি প্লান্ট কমিউনিটি কনচিডাৰ কৰি আছোঁ সেই সৰু ঘাঁহ বনবিলাক, শ্ৰাবছবিলাক, তো সিহঁতৰ এৰিয়া কিমানখিনি কভাৰ কৰিব, খুব কম কভাৰ কৰিব। ফৰ এক্সাম্পল 4 স্কুৱাৰ কিলোমিটাৰ, এহেঁতে ধৰি লোৱা
10 স্কয়াৰ কিলোমিটাৰ 100 স্কয়াৰ কিলোমিটাৰো কভাৰ কৰিব পাৰে আইডিয়াটো বুজিছে না তো সেই হিচাপত আমি এটা মেজাৰেবল ক্যাৰেক্টাৰ্স উলিয়াই লম আৰু হেতু কোৱান্টিফাই কৰিব পাৰো আমি কোৱান্টিফাই কৰিব পাৰো তো এই কাৰণে কোৱান্টিটেটিভ ক্যাৰেক্টাৰ্স এবান্ডেন্স দা নাম্বাৰ অফ ইন্ডিভিজুৱেল অফ স্পেচিছ পাৰ স্যাম্পলিং ইনডিউট কিমান নাম্বাৰ আছে এবাৰ স্যাম্পল কৰোতে কিমান নাম্বাৰ পোৱা যায় হেতু এটা এবান্ডেন্সটো তাত গম পাম কোৱালিটেটিভ ক্যাৰেক্টাৰ্স মানে কি কোৱালিটেটিভ ক্যাৰেক্টাৰ্স মানে একেটা প্লান্ট কমিউনিটি এনি আমি কোৱালিটেটিভ ক্যাৰেক্টাৰ্সটো কেনেকৈ চাম ফিজিওনমি মানে কি The general appearance of vegetation based on dominant species কেনেকুৱা দেখিবলে কেনেকুৱা লাগি আছে প্লান্ট কমিউনিটিয়ে যোনটো এৰিয়া কভাৰ কৰি আছে সেই এৰিয়াটো দেখিবলে কেনেকুৱা এপিয়াৰেন্সটো কেনেকুৱা সো এটো এটা কোৱালিটি ক্যাৰেক্টাৰ হয়নে তোমাক যদি এটা কয় তোমাৰ চকু কেটা হেতু হল কোৱান্টিটেটিভ ক্যাৰেক্টাৰ্স চকু দুটা কেনেকুৱা ধুনিয়া মানে দেখিবলে ধুনিয়া ভালকে চকুটোৱে কাম কৰিছে দূৰৰ বস্তু দেখিব পাইছে ওচৰৰ বস্তু দেখা পোৱা নাই সো হেতু এটা কোৱালিটি বুজিছানে তো কোৱালিটেটিভ ক্যাৰেক্টাৰ্স বিলাকৰ আন্ডাৰ ফিজিওনমিটো পৰিব জেনাৰেল এপিয়াৰেন্স অফ দা ভেজিটেশন ফিনোলজি পৰিব দা স্টাডি অফ সিজনাল চেঞ্জ ইন প্লান্টস সিজনালি কেনেকৈ চেঞ্জ হয় সেই প্লান্ট কমিউনিটিটো সাচ এজ ফ্লাৱাৰিং এণ্ড ফ্ৰুটিং টাইমস ফ্লাৱাৰিং আৰু ফ্ৰুটিং টাইম সিজনালি চেঞ্জ হৈ থাকে তো হেতু যেটা স্টাডি কৰিম হেতু এনালাইটিক্যাল ক্যাৰেক্টাৰ্সৰ আন্ডাৰতে পৰিব বাট হেতু এটা qualitative characters quality to determine করব কিমান ফ্রুট হইছে কেতিয়া হইছে কিমান টাইমলৈকে থাকে ফ্রুটিং টু ফ্লাওয়ারিং যদি হইছে সেই ফ্লাওয়ারিং টু কিমান ধুনিয়া কিমান টাইমলৈকে থাকে সেই ফ্লাওয়ারটোৱে কিবা সেন্ট এৰিছে নেকি সেই ফ্লাওয়ারটোৱে যদি সেন্ট এৰিছে কোনবিলাক পলিনেটাৰ্স অ্যাট্ৰাক্ট কৰিছে সো এই গুটেবিলাক বস্তু কোৱালিটেটিভ ক্যাৰেক্টাৰ্স আন্ডাৰ পৰিব স্ট্ৰাটিফিকেশন ভাৰ্টিকেল লেয়াৰিং অফ প্লান্ট স্পেচিছ ইন এ কমিউনিটি স্ট্ৰাটিফিকেশন মানে কি মই বুজাই দিওঁ ধৰি লোৱা এখন ফৰেষ্ট এই ফৰেষ্ট বিলাকত প্লান্টস বিলাকে এটা তৰপ বনায় ফৰ এক্সাম্পল একেবাৰে উখ গছ বিলাকে ওপৰৰ তৰপটো বনায় হয়নে ডাঙৰ গছ বিলাকে তাৰ তলতে এটা লেয়াৰ আছে এটা তৰপ আছে যোনবিলাক নি সৰু গছৰে আবৰি থাকিব তো এইবিলাক কি এটা লেয়াৰ এটা স্ট্ৰাটিফিকেশন একেবাৰে তলত কি আছে ঘাঁহ বন থাকিব হয়নে সো সেইবিলাক যদি আমি কনসিডাৰ কৰো স্ট্ৰাটিফিকেশনটো কেনেকুৱা সেই প্লান্ট কমিউনিটিয়ে কেনেকুৱা ধৰণৰ স্ট্ৰাটিফিকেশন বনাইছে সেইটো টাইপ এবান্ডেন্স ডিস্ট্ৰিবিউশন অফ প্লান্ট ইন পেচেছ অৰ গ্ৰুপছ পেচেছত আছে নে গ্ৰুপছত আছে মানে ইয়াত আধা আছে তাৰপিছত আধা নাই তাৰপিছত আকৌ ইপিনে আছে আৰু যদি আছে কেনেকৈ গ্ৰুপ হৈ আছে নে সিঙ্গল হৈ আছে সেইটো বস্তু সোশিয়েবিলিটি দা ডিগ্ৰী অফ এছ'চিয়েশ্যন বিটুইন স্পিচিছ মানে এডাল প্লান্ট এডাল যদি আছে প্লান্ট কমিউনিটি এটা কথা পাতি আছো সেই প্লান্ট কমিউনিটিডাল থাকিলে বেলেগ কমিউনিটি ইয়াত জীয়াই থাকিব পাৰে নে নাই যদি জীয়াই থাকে ইয়াৰ লগত কোনবিলাক স্পিচিছ সঘনাই পোৱা যায় আইডিয়াটো বুজি পাইছানে যদি ই আছে এডাল প্লান্ট যদি আছে ফৰ এক্সাম্পল এটো প্লান্ট কমিউনিটি কিবা এটা প্লান্ট কমিউনিটি আমি ষ্টাডি কৰি আছো সো এই প্লান্ট কমিউনিটিডাল থাকিলে ধৰি লও ইয়াৰ লগত কি বেলেগ ইনসেক্টস সেই এৰিয়াত পোৱা যাব কি বেলেগ গছ-গছনি ইয়াৰ লগত হ'ব আৰু যেহেতু ই আছে কি গছ-গছনি ইয়াত নাথাকিব কিবা ই কেমিক্যাল ৰিলিজ কৰিছে নেকি আৰু কেমিক্যাল ৰিলিজ কৰিলে কি গছ-গছনি ইয়াত গজিব নোৱাৰিব তো সেই গুটেবিলাক কনসেপ্ট আমি সোশিয়েবিলিটিৰ আন্ডাৰত পঢ়ো বুজি পাইছা ভাইটালিটি মানে কি কেপাসিটি ফৰ গ্ৰোথ এণ্ড ৰিপ্ৰডাকশ্যন কেনেকুৱা গ্ৰোথ হৈ আছে গ্ৰোথটো ভাল হৈছে নে বেয়া হৈছে নে ষ্টেম হাইটটো বাঢ়িছে নে ৰুট লাইন বাঢ়িছে নে নাম্বাৰ অফ ফ্লাৱাৰ্স কিমান আছে এবান্ডেন্সত আছে নে কম আছে নে এইবিলাক গোটেইবিলাক কোড পৰে এনালাইটিক্যাল ক্যাৰেক্টাৰ্স এবাৰ সামাৰাইজ কৰি দিছো এনালাইটিক্যাল ক্যাৰেক্টাৰ্সৰ আমি দুটা বস্তু পাম এটা হ'ল কোৱান্টিটেটিভ এটা হ'ল কোৱান্টিটেটিভ মানে কি যোনবিলাক একদম ডাইৰেক্টলি আমি পিন পইণ্ট কৰিব পাৰোঁ নাম্বাৰ হাইট এইবিলাক ডাইৰেক্টলি আমি কনসিডাৰ কৰিব পাৰোঁ এনালাইজ কৰিব পাৰোঁ কোৱান্টিফাই কৰিব পাৰোঁ সেইবিলাক কোৱান্টিটেটিভ ক্যাৰেক্টাৰ্স মানে যাৰ কোৱালিটিটো আমি চাই পেলাই হেতু ওপৰত ডিসকাস কৰিম যেনেকৈ ফ্লাৱাৰিং হৈ গ'ল ফ্ৰুটিং হৈ গ'ল সিজনাল ভেৰিয়েশন কেনেকুৱা হৈছে তাৰপিছত স্ট্ৰাটিফিকেশনটো কোনটা ভেৰিয়েশনটো দেখিবলৈ কেনেকুৱা হৈছে এবান্ডেন্স কেনেকুৱা এই গুটেবিলাক সো দিস আৰ কোৱালিটেটিভ ক্যাৰেক্টাৰ্স আই হোপ এনালিটিক ক্যাৰেক্টাৰ্সটো বুজি পাইছা সিনথেটিক ক্যাৰেক্টাৰ্সৰ ডিটেইলছ লৈ আহি যোৱা সিনথেটিক ক্যাৰেক্টাৰ্স ডিটাৰমাইন্ড আফটাৰ এনালাইজিং কোৱান্টিটেটিভ এণ্ড কোৱালিটেটিভ ডাটা মন কৰিবা দেই আমি সিনথেটিক ক্যাৰেক্টাৰ্সটো ডাইৰেক্টলি নাপাওঁ আমি কি এনালাইজ কৰিব লাগিব এনালাইটিক ক্যাৰেক্টাৰ্সটোৱে ষ্টাডি কৰিব লাগিব আৰু সেই ক্যাৰেক্টাৰ্স সেই ডাটাটো ইউজ কৰি পেলাই আমি কি কৰোঁ কম্পেয়াৰ কৰোঁ বেলেগ ভেজিটেশন তো এটো সিনথেটিক ক্যাৰেক্টাৰ্স সো এটো সিনথেটিক ক্যাৰেক্টাৰ্স বুলি কিয় কোৱা হয় বিকজ আমি এতিয়া মানুহে জানিবলৈ ৰিসাৰ্চাৰ কোনোবা যদি আছে কোনোবা যদি ষ্টুডেন্ট আছে হেহেতে জানিবলৈ আৰু আমি ভালকে বস্তু বুজাবলৈ আমি কিছুমান এতিয়া নাম্বাৰস বা কিবা বস্তুবিলাক এসাইন কৰিম কিবা সিনথেসিস কৰিম সো সেই বস্তুবিলাক সো প্ৰেজেন্স এণ্ড কনষ্টেন্স প্ৰেজেন্স এবসেন্স টু দেখুৱাম ফৰ এক্সাম্পল এক্সটেন্ট অফ অকাৰেন্স অফ এ স্পেচিছ ইন এ কমিউনিটি কেটেগৰাইজ ফ্ৰম ৰেয়াৰ মানে যদি আমি কাউন্ট কৰি পালো ধৰি লোৱা
কাউণ্ট কৰি পেলাই আমি নিজে বনাই লৈছোঁ যদি কাউণ্ট কৰি পাওঁ আমি 10 পৰা 20 ডাল প্লান্ট এটা এৰিয়াৰ 10 পৰা 20 ডাল প্লান্ট পাওঁ তেতিয়া আমি তাত কি দিম 1 to 20% প্ৰেজেন্স ফৰ এক্সাম্পল দিছোঁ টু কনষ্টেণ্টলি প্ৰেজেণ্ট আৰু ধৰি লোৱা একদম তাত ধৰি লোৱা পুৰা ফুল প্ৰেজেন্স আছে তো 8 মানে ধৰি লোৱা 100% 800 ডাল প্লান্ট পালোঁ বা 1000 ডাল প্লান্ট পালোঁ 1000 ডাল প্লান্টত আমি কিবা 80% তাৰ এৰিয়া কভাৰ কৰিছে সেনেকৈ যদি দিওঁ সো এইবিলাক পাৰ্চেণ্টেজত যে দিছোঁ এইবিলাক ডাইৰেক্টলি কাউণ্ট কৰি এটা অভাৰঅল এটা এভাৰেজ দি আছোঁ আমি যে ফিল হৈছে যে অ'কে এই ফৰেষ্টৰ এৰিয়া ইমানখিনি এই ফৰেষ্টৰ এৰিয়া 100 কিলোমিটাৰ 100 কিলোমিটাৰ ভিতৰত আমি যদি ভালকৈ কাউণ্ট কৰি চাইছোঁ আৰু দেখিছোঁ যে মোৰ লেছ পোৱা যায়েই প্ৰেজেণ্ট অভাৰঅল তেতিয়া আমি যে দিছোঁ যে এইটো 80% কভাৰেজ আৰু যদি আমি চাওঁ যে এইটো এৰিয়া যেতিয়া আমি ষ্টাডি কৰি আছিলোঁ আমি যদি যেতিয়া এইটো এৰিয়া ষ্টাডি কৰি আছিলোঁ তেতিয়া দেখোন ইয়াত এডাল পাইছিলোঁ আৰু বাকীখিনি এৰিয়া যেতিয়া আমি ষ্টাডি কৰিলোঁ তাত দেখোন একোৱে প্লান নাই তো আমি কি দিলোঁ অনলি 10% এভাৰেজ সো এই বস্তুটো আমি নাম্বাৰ এটা ডাইৰেক্টলি নাম্বাৰ পোৱা নাই যেনেকৈ আমি আগতে এনালাইটিকেল কেৰেক্টাৰ্ছত কি পাইছিলোঁ প্ৰত্যেকটো ইণ্ডিভিজুৱেল কাউণ্ট কৰি যোনটো সঠিক ৰিজাল্ট সঠিকে দিছিলোঁ কিন্তু এতিয়া কি কৰিছোঁ আমি বেছড অন দ্য এনালাইটিকেল কেৰেক্টাৰ্ছ আমি কিছুমান সিনথেটিক কেৰেক্টাৰ্ছ ডেভেলপ কৰিছোঁ বনাইছোঁ যাতে বস্তুবিলাক আৰু বুজাবলৈ সহজ হয় আইডিয়াটো গম পালা সো এই বস্তুটো যদি চোৱা তোমালোকে আৰু গম পাব এইটো চোৱা যদি ৰেয়াৰ হয় ৰেয়াৰ মানে কি একেবাৰে নাই মানে ৰেয়াৰ প্ৰেজেণ্ট ইন 1 to 20% অফ দ্য চেম্পলিং ইউনিট মানে সেই প্লান্টডাল 1 to 20% হে পাবা যেতিয়া চেম্পল কৰিবা কিবা এটা এৰিয়া চেম্পল কৰিবা 1 to 20% হে পোৱা চান্স আছে সেলডম প্ৰেজেণ্ট occasionally present 21 to 40% of the sampling often present 41 to 60% mostly present 61 to 80% so যদি পোৱায় এখন ফৰেষ্টৰ যিকোনো এটা চেম্পল এৰিয়া লৈছা সো তাত যদি গৈ চোৱা তেতিয়া হেল প্লান যদি পোৱা তো আমি 61 to 80% দি দিব পাৰোঁ যে প্লানডালৰ এভাৰেজ প্ৰেজেন্স কিমান 60 to 80% কনষ্টেণ্টলি প্ৰেজেন্ট মানে য'তে যোৱা ততে পোৱা য'তে খোজ দিয়া তাতে হেল প্লান্ট আছে সো present in 81 to 100% of the sampling unit তো এনেকৈ আমি বস্তুবিলাক আৰু ইজি কৰিব পাৰোঁ থ্ৰু সিনথেটিক characters বুজি পালা fidelity মানে কি degrees of species restriction to a particular community ranging from accidental occurrence fidelity 1 to exclusive presence in one community so এটো কি বস্তু স্যার fidelity মানে কি fidelity মানে হল যে এডাল প্লান্ট আমি কিমান যদি fidelity 1 বুলি দিওঁ তেতিয়া plants appearing accidentally মানে হেডাল প্লান্ট যোনডাল আমি কভাৰ কৰি আছো যোনডাল প্লান্টৰ বা প্লান্ট কমিউনিটিটো আমি পঢ়ি থাকোতে যোনডাল প্লান্টৰ কথা ভাবি আছো সেই প্লান্টডাল যদি আমি নেপাওঁ এক্সিডেন্টালি হে পাওঁ কোবাত এডাল আছে তো তাক fidelity 1 বুলি কম fidelity 2 মানে কি ইনডিফাৰেন্ট প্লান্টস মে অকাৰ ইন এনি কমিউনিটি বেলেগ কমিউনিটিত আমি যদি চাওঁ তেতিয়া প্লান্টডাল পোৱা চান্স আছে মে fidelity 3 species which occur in several kinds of communities but are predominant in one preference for example ইয়াৰ এটা plant community আছে ইয়াৰ এটা plant community আছে ইয়াৰ এটা plant community আছে for example ইয়াত পোৱা যায় ইয়াত নাপায় আকৌ ইয়াত পোৱা যায় so হেতু হলে fidelity species which occur in several kinds of communities but are predominant in one for example সবতে পোৱা যায় but এডালত বহুত বেছিকে পোৱা যায় এটা কমিউনিটিত বহুত বেছিকে হেডাল প্লান্ট পোৱা গৈছে but কিছুমানত এডাল পোৱা গৈছে বা কিছুমানৰ নাই সো হেতু fidelity 3 হ'ব fidelity 4 especially present in one community but may occasionally occur in other communities as well ইয়াতো পোৱা গৈছে বেছিকে পোৱা গৈছে এটা কমিউনিটিত but ইয়াত দুটামান পোৱা গৈছে ইয়াতো পোৱা গৈছে আৰু বেলেগ এটা কমিউনিটিৰ এটা পোৱা গৈছে তো হেতু fidelity 4 হ'ব fidelity 5 occurs only in one particular and not in others exclusive মানে অকল ধৰি লোৱা কেতিয়াবা কি হয় প্লান্ট এডাল এটো কমিউনিটিত হে পোৱা যায় পুৰা ফুল পোৱা যায় fidelity মানে 5 আৰু বাকিত কোটোৱে নাই তো হেতু হল এক্সক্লুসিভত পৰিব তো এইবিলাক কি বস্তু এইবিলাক তোমালোকে এতিয়া মনত ৰাখিব নালাগে মই তোমালোকক কনসেপ্টটো বুজাই আছো তোমালোকে খালি ওপৰৰ মেইন টপিকটো লিখিলে হ'ব মেইন তোমালোকে এইকেইটা লিখিলে হ'ব সিম্পল কেম তোমালোকক এই দুটা যে দিছো এটা পজ কৰি পেলাই লিখি লবা বাট দিস ইজ ফৰ ডেপথ আৰু বুজিবলে তোমালোকৰ সুবিধাৰ কাৰণে ওকে সো fidelity to হৈ গল নেক্সট ডমিনেন্স সোৱা can be both synthetic and analytical dominance considers the area occupied or biomass with relative dominance calculated by comparing the dominance of one species to the total dominance of all species dominance মানে কি মেইনলি ডমিনেট কৰি আছে মানে হি মানে প্লান্ট কমিউনিটি এডালত এটা প্লান্ট কমিউনিটি যে আছে এই প্লান্ট কমিউনিটি বিলাকত সাবা কিছুমান স্পিচিছ মানে বেছি এমাউন্টত পোৱা যায় সো যোনবিলাক স্পিচিছ সবতকে বেছি নাম্বাৰত সবতকে বেছি পৰিমাণত পোৱা যায় সেইবিলাকক আমি ডমিনেন্ট স্পিচিছ বুলি
মানে সেই এৰিয়াটোত ডমিনেন্স তাৰ বেছি সো ডমিনেন্সটো কেনেকৈ মানে ম্যাথমেটিক্যালি কেনেকৈ দেখুৱাবা ৰিলেটিভ ডমিনেন্স কভাৰ ইকুৱেল ডমিনেন্স কভাৰ অফ দ্য স্পেচিছ ডিভাইডেড বাই টোটেল ডমিনেন্স কভাৰ অফ অল দ্য স্পেচিছ ইনটু 100 সো এইটো কৰিলে তোমালোকে ডমিনেন্সটো কিমান সেই প্লান্টটোৰ সেই কমিউনিটিটোত হেতু উলিয়াই দিব পাৰিবা সো আই হোপ তোমালোকে বস্তুটো বুজি পালা ইমান ডেপথত নালাগে যাব তোমালোকে খালি এই বস্তুখিনি লিখিলেই হ'ব সিনথেটিক ক্যাৰেক্টাৰ্ছৰ বিষয়ে অলপ তাৰপিছত আমাৰ এনালাইটিক্যাল ক্যাৰেক্টাৰ্ছৰ বিষয়ে অলপ আৰু যদি তোমালোকৰ ইমানখিনি মুখস্থ কৰিবলৈ এইখিনি টান লাগে তেতিয়াহ'লে তোমালোকে এই পইণ্টকেইটা লিখিলেও হ'ব সো পজ কৰিবা এই পইণ্টকেইটা খালি পইণ্ট ডাউন কৰিবা আৰু এইটো তুমি ফৰ্মুলা দিলে হ'ল ৰিলেটিভ ডমিনেন্সৰ কভাৰটো কেনেকৈ উলিওৱা হয় আৰু যদি ইয়াতকেও আৰু শ্বৰ্ট তোমালোকক নোটছ লাগে ইউ কেন অলৱেজ চেক মাই ৱেবছাইট AxomiaBio.com তাত মই ইয়াতকেও সৰুকৈ তোমালোকৰ নোটছ বনাই থৈছোঁ ইউ কেন ডাউনলোড আৰু তাৰ পৰা পঢ়িব পাৰিবা আই হোপ ভিডিঅ'টো ভাল লাগিলে যদি ভিডিঅ'টো ভাল লাগিলে বুজি পালা আসলতে বুজি পাইছা সেইটোহে মেইন ফ'কাছ দেই যদি বুজি পালা লাইক এটা কৰিবা ছাবস্ক্ৰাইব টু মাই চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো শ্বেয়াৰ কৰি দিবা উই উইল মেট ইন দ্য নেক্সট ক্লাছ উইথ এ নিউ টপিক বাই বাই